দেবা, তুমি এভাগ কি উদ্দেশ্যে কামভাগ আৰম্ভ কৰিছা? এইভাগৰ মানে বিশেষ শ্মশানৰ মানে থিমটো লৈ পেলাই আৰু, মানে এনেই শ্মশান বুলি ক'লে আপোনাৰ ধৰক যেনেকুৱা এটা চিন্তাধাৰা মনলৈ আহে, সেই চিন্তাধাৰাটো মানে যাতে পেইণ্টিংখিনি বা এই পৰিৱেশটোৰ লগত এটা খাপ খুৱাই কিবা এটা কৰি পেলাই যাতে মানে আধ্যাত্মিক এটা শিৱৰ ৰুদ্ৰৰ যোনটো মানে বস্তু প্লাছ সংহাৰ ৰূপ হিচাপে যোনটো জনা যায়, মানে মেইন থিমটো তাৰ ওপৰতে কৰি পেলাই এই অলপ আগভাগ অলপমান চলিছে আৰু ইয়াতে এনেকৈ। সেইটোৱে অকল এইখিনিয়ে হ'বনে আৰু প্ৰচেষ্টা হাতত? প্ৰচেষ্টা মানে বৰ্তমান এতিয়া আমাৰ এই দুখন কৰাৰ লগে লগে নতুন চামৰ আমাৰ যিমানখিনি আমাৰ ঢিঙৰ গোটেই শ্মশান মানে এইখনে চাব পাৰে আপোনাৰ, এইখিনিৰ পৰা এইখিনি গোটেই আমাৰ এইখিনি শ্মশান পৰহি আপোনাৰ ইয়াৰ যিটো অৱস্থাখিনি আজি তাৰিখ আজি গোটেই মানুহখিনি মানে আপোনাৰ 50-60 আমাৰ স্থানীয় ইয়াৰ দাদা আমাৰ ডেকাচাম মানুহ আহি পেলাই আমাৰ ইয়াতে গোটেইখিনি কাম কৰি আজি আজি পৰিৱেশটো নিজে আপোনালোকে দেখা পাইছে কি ধুনীয়া এটা, লগতে এতিয়া পেইণ্টিংখন নেক্সট আমি এই ৱাল আছে আৰু বান্ধৰী আমাৰ যিমান ৱাল আছে তাতে আমি কিছুমান মানে শ্মশান বেলেগ এতিয়া আমাৰ বাহিৰৰ শ্মশানবিলাকত আপোনাৰ বস্তুবিলাক যেনেকুৱা হয় মৃত্যুৰ পিছত যেনেকুৱা বস্তুবিলাক আমি ছবিৰ আকাৰে কিছুমান আমি থিম আমি কৰিব পৰা যায়, মাৰ্কেণ্ডীয় পুৰাণ হওক বা কিবা হওক সেনেকুৱা আমি কিছুমান শিৱৰ লৈ পেলাই মানুহৰ মৃত্যুৰ পিছত সমাধিৰ পিছৰ এটা হেৰিটো সেনেকুৱা কিছুমান মানে ভাল লগাৰ কাৰণে সৌন্দৰ্য বৰ্ধনৰ কাৰণে মেইনলি এইটো কামটো আমাৰ স্থানীয় দুই এজনৰ হেৰিতে আমি কামটো কৰা হৈছে ইয়াতে বিশেষ সেইটোৱে আমাৰ পদক্ষেপ।